Hello everyone, welcome to my channel. মৰমৰ IT বিষয়ৰ ছাত্ৰ-ছাত্ৰীসকল, যোৱা ক্লাছত আমি কীবোৰ্ডিং স্কিল চেপ্টাৰ 2ৰ প্ৰথম অংশ আলোচনা কৰিছিলো। আজিৰ ভিডিঅ'টোত আমি দ্বিতীয় পাঠ আলোচনা কৰিম। তাত আমি শিকিম কীবোৰ্ডত থকা গাইড কি, হোম কি আৰু টাইপিং কৰাৰ কিছু বেসিক নিয়ম বা টাইপিং কৰোঁতে কি নিয়ম মানি চলিব লাগে। ঠিক আছে, তোমালোকৰ কিতাপলৈকে মই লৈ গৈছো। কিতাপত দিয়া হৈছে প্ৰথমে ইয়াত চোৱা হোম কি। হোম কি হৈছে কীবোৰ্ডত থকা এনে কিছুমান কি য'ত আমাৰ হাতখন সদায় আনি ৰাখিব লাগে। যোৱা ক্লাছত মই টাচ টাইপিং সম্পৰ্কে আলোচনা কৰিছিলোঁ যে টাচ টাইপিং মানে হৈছে যিসকল প্ৰফেশ্যনেল টাইপিষ্টে কীবোৰ্ডৰ ফালে নোচোৱাকৈ টাইপ কৰিব পাৰিছিলে সেইসকলক কোৱা হৈছে টাচ টাইপিং। তো টাচ টাইপিংসকলে হাতখন সদায় এটা নিৰ্দিষ্ট অংশত আনি ৰাখে। যেনেদৰে আমি গোটেই দিনটো ক'ৰবাত ঘূৰা ফুৰা কৰি আহি ঘৰতে সোমাওঁ, ঠিক তেনেদৰে কীবোৰ্ডত আমাৰ বাওঁ হাতৰ কাৰণে কিছু বটম দিয়া হৈছে আৰু সোঁ হাতৰ কাৰণে কিছু বটম দিয়া হৈছে য'ত আমি হাত আনি ৰাখিব লাগে। এনেদৰে এই বটম কেইটাক কোৱা হয় হোম কিজ। ইয়াত বাওঁ হাতৰ কাৰণে হোম কি হৈছে এ, এছ, ডি আৰু এফ বটম কেইটা বাওঁ হাতৰ হোম কিজ। ঠিক তেনেদৰে সোঁ হাতৰ কাৰণে হোম কিজ হৈছে জে, কে, এল আৰু কলন, আৰু এই বুঢ়া আঙুলিটো স্পেচ বটমটোত ৰাখিব লাগিব। ঠিক তেনেদৰে ইয়াত কোৱা হৈছে গাইড কি। এতিয়া আমাৰ হাতখন হোম ৰত আছে নে নাই এই কথাখিনি জানিবৰ কাৰণে কীবোৰ্ডত তোমালোকে ভালদৰে চালে লক্ষ্য কৰিবা জে আৰু এফ নামৰ বটমটো অকণমান উঠি আহা। মই ইয়াত এখন ফটোৰ সহায়ত তোমালোকক দেখাব বিচাৰিছোঁ। ইয়াত চোৱা কীবোৰ্ডত ভালদৰে লক্ষ্য কৰিলে দেখা পোৱা যায় এফ বটমটোত অকণমান উঠি আহা আৰু জে বটমটোতো অকণমান উঠি আহিছে। তাৰমানে এই দুটা বটমত আমি চুলে গম পাওঁ যে আমি কোনকেইটা বটমত হাত ৰাখিছোঁ। বাওঁ হাতৰ কাৰণে এফ বটমটোৱে আমাৰ গাইড কি হিচাপে সহায় কৰে আৰু ঠিক তেনেদৰে জে বটমটোৱে সোঁ হাতৰ কাৰণে গাইড কি হিচাপে সহায় কৰে। এতিয়া তোমালোকক কিতাপতে চোৱা গাইড কি, ইয়াত এফ আৰু জে নম্বৰ বটমক দুটা গাইড কি বুলি কোৱা হয়। বাওঁ হাতৰ কাৰণে গাইড কি হৈছে এফ বটম আৰু সোঁ হাতৰ কাৰণে গাইড কি হৈছে জে বটম। ইয়াৰ পিছত টাইপিং এণ্ড ডিলিটিং টেক্সট আমি কীবোৰ্ডৰ সহায়ত টাইপ কৰাৰ লগতে ডিলিট কৰিব পাৰোঁ, মুছি দিব পাৰোঁ। ডিলিট বটমটো ইউজ কৰি ডিলিট কৰা হয়। মনত ৰাখিবা ডিলিট বটম ইউজ কৰিলে মাউচৰ সদায় সোঁফালৰ অংশখিনিহে ডিলিট হ'ব। ঠিক তেনেদৰে বেক স্পেচ ব্যৱহাৰ কৰিও ডিলিট কৰিব পাৰোঁ। বেক স্পেচ ব্যৱহাৰ কৰিলে মাউচৰ কাৰ্চাৰৰ য'ত ৰাখিছোঁ তাৰ পৰা বেক চাইডত বা বাওঁফালে আমাৰ এনেদৰে বাওঁফালৰ অংশখিনিহে ডিলিট হ'ব। যোৱা ক্লাছত তাৰ ওপৰত মই আৰু বেছি বুজাই দিছিলোঁ। তাৰপিছত ইয়াত পইণ্টিং ডিভাইচ সম্পৰ্কে কোৱা হৈছে। ইয়াত মাউচৰ কথা ভাল উল্লেখ কৰা হৈছে। আমি জানো মাউচ হৈছে এটা ইনপুট ডিভাইচ যাৰ সহায়ত আমি কম্পিউটাৰক ইনপুট দিওঁ। তো ইয়াত মাউচত বটমৰ কথা উল্লেখ কৰিছে। মাউচত কি বটম আছে, ৰাইট বটম আছে, লেফ্ট বটম আছে আৰু মাজত এখন হুইল আছে যাক আমি কওঁ স্ক্ৰল হুইল আছে। এইখিনি আমি মাউচৰ কথা আলোচনা কৰিছোঁ। মাউচ পইণ্টাৰ মানে এই যে মাউচটো যেতিয়া আমি লৰচৰ কৰাওঁ তেতিয়া কাৰ্চৰডাল বা পইণ্টাৰডাল লৰচৰ কৰি থাকে, এই যিটো পইণ্ট আছে তাকে কোৱা হ'ব মাউচ পইণ্টাৰ। ইয়াৰ পিছত মাউচ ধৰাৰ নিয়ম দেখুওৱা হৈছে যে কেনেদৰে ধৰিলে মাউচ শুদ্ধকৈ ধৰা হয়। এইকেইটা বাওঁফালৰ যিটো ৰেড চিন দিয়া হৈছে এইটো ৰং ৱে হয়। এনেদৰে অশুদ্ধ প্ৰক্ৰিয়াত মাউচ ধৰিব নালাগে, যাত এনেকৈ ধৰিলে আমাৰ ব্লাড চাৰ্কুলেশ্যনত প্ৰব্লেম হয় হাতত। গতিকে এইকেইটা শুদ্ধ হয়, আমি চিধাকৈ মাউচটো ধৰিব ৰাখিব লাগে। মাউচ অপাৰেশ্যনসমূহৰ কথা কোৱা হৈছে। মাউচৰ আমি লেফ্ট বটমটো সদায় অ'কে কৰাৰ কাৰণে ইউজ কৰোঁ, বা ক্লিক কৰাৰ কথা ক'লে সদায় লেফ্ট ছাইডৰ বাওঁফালৰ বটমটো ক্লিক কৰা হয়। ডাবল ক্লিক কৰা হয় যিকোনো প্ৰগ্ৰাম অ'পেন কৰাৰ কাৰণে, যিকোনো ফাইল অ'পেন কৰাৰ কাৰণে ডাবল ক্লিক কৰা হয়। ৰাইট ক্লিক কৰা হয় বিভিন্ন প্ৰগ্ৰামত থকা অপশ্যনসমূহ ওলাবৰ কাৰণে বা অন্য কি অপশ্যন আছে সেই সম্পৰ্কে অপশ্যন মেনু ওলাবৰ কাৰণে ৰাইট বটমটো ইউজ কৰা হয়। ড্ৰেগ এণ্ড ড্ৰপ, ড্ৰেগ মানে হৈছে টানা, এটা জেগাৰ পৰা টানি অন্য জেগালৈ লৈ যোৱা, এই কামটো হৈছে ড্ৰেগ এণ্ড ড্ৰপ। স্ক্ৰল মানে এইমাত্ৰ যে মই তল ওপৰ কৰাই আছোঁ পেজখন, এইটো স্ক্ৰল বটমৰ সহায়ত কৰি আছোঁ। স্ক্ৰল মানে সেই মাউচৰ লেফ্ট আৰু ৰাইট বটমৰ মাজত থকা চকাখন ঘূৰাই দিলে এনেদৰে পেজখন আপ ডাউন হয়। এনেদৰে বাকী অপশ্যনসমূহ তোমালোকে প্ৰেক্টিকেল কৰাৰ সময়ত আৰু বেছি ক্লিয়াৰ হ'ব।
এতিয়া আহি গৈছে টাইপিং এৰ্গনমিক্স টাইপিং এৰ্গনমিক্স মানে হৈছে টাইপ কৰাৰ সময়ত কি কি নিয়ম মানি চলিব লাগে প্ৰথম আহিছে সিটিং পোষ্টাৰ আমাৰ বহাৰ পজিশনটো কেনেদৰে হ'ব লাগিব ইয়াত এখন ছবিৰ সহায়ত বুজাই দিয়া হৈছে যেতিয়া আমি বহিব লাগে তেতিয়া আমি সদায় ষ্ট্ৰেইট বহিব লাগে আৰু আমাৰ মনিটৰ আৰু আই কন্ট্যাক্ট সিধা হ'ব লাগে তো আমাৰ মনিটৰটো চকুৰ একেবাৰে ষ্ট্ৰেইট হ'ব লাগে তো ইয়াৰ পিছত ইয়াত কোৱা হৈছে যে শুদ্ধ আৰু ভুল কিছু পজিশন এটো হৈছে শুদ্ধ পজিশন এনেদৰে ষ্ট্ৰেইট বহিব লাগে এনেদৰে একেবাৰে হালি বহিব নালাগে গতিকে এটো ৰং পজিশন ইয়াৰ পিছত তোমালোকক মই কিছু টেকনিক টাইপিং টেকনিক শিকাব যত্ন কৰি আছো গতিকে ইয়াত চোৱা টাইপিং টেকনিক সমূহ কি কি আমি যেতিয়া টাইপিং কৰিব যাও টাচ এন্ড ডু নট পুট আনডিউ প্ৰেছাৰ আমি যেতিয়া টাইপ কৰিব যাম তেতিয়া আমাৰ হাতখন বহুত বেছি প্ৰেছাৰ বা বহুত বেছি জোৰেৰে টাইপ কৰিব নালাগে ৰেষ্ট ইয়োৰ ফিংগাৰ অন হোম ৰ'জ while টাইপিং যেতিয়া আমি টাইপ কৰিম আমি হোম ৰ' বা হোম ৰ' সমূহৰ ওপৰতহে আমাৰ হাতখন আনি ৰাখিম ইয়াৰ পিছত allow your fingers to fall naturally on the keys আমি আমাৰ আঙুলি কেইটা একেবাৰে নৰমাল সাধাৰণভাৱে বুটমত পেলাম যাতে বহুত বেছি প্ৰেছাৰো নহয় আৰু একেবাৰে পাতলকে নহয় গতিকে নেচাৰেল ৱেত ফল কৰাব লাগে while typing release the keys immediately as soon as you press যেতিয়া আমি টাইপিং কৰো লিখা শেষ কৰাৰ লগে লগে টাইপিং এবাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ হাতখন বা আঙুলিটো ৰিলিজ কৰি দিব লাগে এৰি দিব লাগে do not look at the keyboard while practicing যেতিয়া আমি প্ৰেক্টিস কৰিম টাইপিং কৰাৰ স্পিড বঢ়াবৰ কাৰণে বা টাইপিং স্কিল আনিবৰ কাৰণে চেষ্টা কৰিব লাগে যাতে কিবোৰ্ডৰ ফালে নোচোৱাকৈ টাইপ কৰো ইয়াৰ পিছত আৰু আছে press the keys with equal intervals of time in rhythm এটা নিৰ্দিষ্ট ৰিদমত এটা নিৰ্দিষ্ট ৱেট আমি টাইপ কৰি যাব লাগে যাতে আমাৰ স্পিড বাঢ়ি যায় press the keys only with the fingers allotted to them আমি কিবোৰ্ডৰ যেতিয়া হোম ৰড আমাৰ হাতৰ আঙুলি কেইটা ৰাখো তেতিয়া যিটো আঙুলিৰে যিটো বটম বেছি সোনকালে ঢুকি পাও সেইটো আঙুলিহে ইউজ কৰিব লাগে while pressing a key say slowly pronounce the character on the key যেতিয়া আমি এটা কি প্ৰেছ কৰো তেতিয়া সেই কি বটমটোৰ ক্যাৰেক্টাৰটোৰ প্ৰনাউন্সও মনে মনে কৰি যাব লাগে যাতে আমাৰ প্ৰেক্টিস বেছি ভাল হয় do not take any mental stress while typing একো মনত অশান্তি ৰাখিব নালাগে নৰমাল হিচাপত আমি টাইপ কৰিব লাগে কোনো চিন্তা নৰখাকৈ টাইপ কৰি যাব লাগে maintain patience if committed mistake at initial stage যদি প্ৰথম কিবা ভুল হৈ যায় আমি আমাৰ ধৈৰ্য ৰাখিব লাগে যাতে আমাৰ প্ৰেক্টিস কিমান বেছি কৰিম সিমানে বেছি ভাল আমাৰ কিবোৰ্ডিং স্কিল আহিব বা টাইপ কৰাৰ প্ৰফেশনাল টাইপিং কৰিব পাৰিম maintain a balance between speed and accuracy আমি এটো কথা বহুত বেছি ইম্পৰ্টেন্ট যাতে আমি যদি টাইপ কৰিব খালি স্পিডৰ ওপৰত গুৰুত্ব দিও তেতিয়া হলে আমাৰ ভুল টাইপ কৰি স্পিডত টাইপ কৰাৰ কোনো অৰ্থ নাই আমি একুৰেট হৈছে না নাই শুদ্ধ হৈছে না নাই তাৰ ওপৰতো গুৰুত্ব দিব লাগিব কাৰণ বহুত আর ইকুৱেলি ইম্পৰ্টেন্ট কাৰণ দুইটাই অতি দৰকাৰী শুদ্ধ হ'ব লাগে লগতে স্পিডো থাকিব লাগে তো এইখিনিয়ে তোমালোকৰ আজিৰ ক্লাস মই আলোচনা কৰিছো আশা কৰো সকলোৱে ভিডিওটো বুজি পাইছা আৰু ভাল লাগিলে লাইক কৰিবা কমেন্ট কৰি জনাবা আৰু যদি মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি লবা আজিৰ ক্লাস ইয়াতে শেষ কৰিছো ধন্যবাদ